মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক আটাইকে এই ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এই ভিডিঅ'ত ষষ্ঠ শ্ৰেণীৰ গণিতৰ পাঠ 7 নিজে কৰা পৃষ্ঠা 133 পাঁচৰ পৰা 9 প্ৰশ্নকেইটাৰ সমাধান আলোচনা কৰিম। আহাচোন 5 নম্বৰত কি আছে চাওঁ। এটা ভগ্নাংশ কেতিয়া 1ৰ সমান হ'ব? 2 নম্বৰত 1তকৈ সৰু হ'ব। ভগ্নাংশ এটাৰ হৰ আৰু লব থাকে। এই হৰ আৰু লবৰ ওপৰত নিৰ্ভৰ কৰিয়েই ভগ্নাংশ এটা 1ৰ সমান হয়, 1তকৈ সৰু হয় বা 1তকৈ ডাঙৰ হয়। তেনেহ'লে আহক প্ৰথমতে আমি 5ৰ 1 নম্বৰ সমাধানটো চাওঁ। এটা ভগ্নাংশ 1ৰ সমান হ'ব যেতিয়া ভগ্নাংশটোৰ লব আৰু হৰ একে হ'ব। তাৰমানে ভগ্নাংশ এটা 1ৰ সমান হ'ব লাগিলে তাৰ লব আৰু হৰ একেই সংখ্যা হ'ব লাগিব। এবাৰ 2 নম্বৰ চাওঁ আহক। এটা ভগ্নাংশ 1তকৈ সৰু হ'ব যেতিয়া ভগ্নাংশটোৰ লব তাৰ হৰতকৈ কি হ'ব? সৰু হ'ব। এইবাৰ আহ আমি 6 নম্বৰ প্ৰশ্নটো চাওঁ। শুদ্ধ হ'লে টিক আৰু অশুদ্ধ হ'লে ক্ৰছ চিহ্ন দিয়া। প্ৰথমতে 6ৰ 1 নম্বৰটো চাওঁ। 4 ভাগৰ 4 একতকৈ সৰু। 4 ভাগৰ 4 মানে কিমান আমি জানো? 1। সি 1তকৈ সৰু বুলি ইয়াত কৈছে, ই অশুদ্ধ, সেয়ে আমি ইয়াত ক্ৰছ চিহ্ন দিব লাগিব। এবাৰ আহ আমি 2 নম্বৰটো চাওঁ। 1 2 ভাগৰ 1তকৈ ডাঙৰ। এতিয়া এইটো সঁচা কথা, 1 2 ভাগৰ 1 মানে আধা আধাতকৈ ডাঙৰ, গতিকে আমি টিক চিহ্ন দিলোঁ। এবাৰ আহ আমি 3 নম্বৰটো চাওঁ। 3 ভাগৰ 0 সমান 0, তাৰমানে 0ক যদি আমি 3 দি হৰণ কৰোঁ, সি 0ৰ সমান হয়, গতিকে এটা সত্য বা শুদ্ধ, সেয়ে আমি ইয়াত টিক চিহ্ন দিছোঁ। এবাৰ আহ আমি 2 নম্বৰ চাওঁ। 8 ভাগৰ 8 সমান 1, তাৰমানে ভগ্নাংশ এটাৰ হৰ অলপ 2টা একে হ'লে তাৰ মানে 1 হয়, গতিকে ইও শুদ্ধ, সেয়ে আমি টিক চিহ্ন দিছোঁ। এবাৰ আহ আমি 7 নম্বৰ প্ৰশ্নটো চাওঁ। 5টা অপ্ৰকৃত ভগ্নাংশ লিখা যাৰ হৰবিলাক 10তকৈ ডাঙৰ। তোমালোকে ইয়াৰ আগতে শিকিছা ভগ্নাংশবিলাকক মূলতঃ প্ৰকৃত আৰু অপ্ৰকৃত এই 2টা ভাগত বিভক্ত কৰা হৈছে। আমাক ইয়াত 5টা অপ্ৰকৃত ভগ্নাংশ লিখিবলৈ দিছে যাৰ হৰ 10তকৈ ডাঙৰ। এনেকুৱা অসংখ্য অপ্ৰকৃত ভগ্নাংশ আছে, আমি তাৰে 5টা লিখোৱা হা। 5টা অপ্ৰকৃত ভগ্নাংশ যাৰ হৰবিলাক 10তকৈ ডাঙৰ। আমি প্ৰথমতে 11 ভাগৰ 12 লিখিছোঁ, তাৰপিছত 13 ভাগৰ 14, 15 ভাগৰ 16, 16 ভাগৰ 17 আৰু 20 ভাগৰ 23 লিখিছোঁ। তোমালোকে ইচ্ছা কৰিলে বেলেগো লিখিব পাৰা। এনেকুৱা অসংখ্য ভগ্নাংশ আছে, তে অপ্ৰকৃত মানেই তাৰ লব হৰতকৈ ডাঙৰ হ'ব লাগে। খালি এই কথাখিনি মনত ৰাখিলেই হ'ব। এবাৰ আহ আমি 8 নম্বৰ প্ৰশ্নটো চাওঁ। 3টা মিশ্ৰ ভগ্নাংশ লিখা, এইকেইটাৰ অপ্ৰকৃত ভগ্নাংশৰ ৰূপ লিখা। এতিয়া তোমালোকে প্ৰকৃত অপ্ৰকৃতৰ লগত মিশ্ৰ ভগ্নাংশৰ কথাও শিকিছা। আমাক ইয়াত 3টা মিশ্ৰ ভগ্নাংশ লিখিব দিছে আৰু এই মিশ্ৰ ভগ্নাংশবিলাকক আমি অপ্ৰকৃত ভগ্নাংশলৈ ৰূপান্তৰ কৰিব পাৰোঁ। আমি যি 3টা মিশ্ৰ ভগ্নাংশ লিখিম, সেইকেইটাৰ অপ্ৰকৃত ভগ্নাংশৰ ৰূপ আমাক লিখিব দিছে। আহাচোন সমাধানটো কৰোঁ। 3টা মিশ্ৰ ভগ্নাংশ আৰু এইকেইটাৰ অপ্ৰকৃত ৰূপ হ'ল তলত দিয়া ধৰণৰ। প্ৰথম আমি লিখিছোঁ 4 সমষ্ট 5 ভাগৰ 2, ইয়াৰ অপ্ৰকৃত ৰূপ 4 × 5 = 20 আৰু 2 = 5, 5 ভাগৰ 22। এইবাৰ আহা আমি আৰু এটা লিখোঁ, 5 সমষ্ট 6 ভাগৰ 1, ইয়াৰ অপ্ৰকৃত ৰূপ হ'ব 6 × 5 = 30 = 31, অৰ্থাৎ 6 ভাগৰ 31। আৰু তৃতীয় মিশ্ৰ ভগ্নাংশটো হ'ল 1 সমষ্ট 9 ভাগৰ 4, ইয়াৰ অপ্ৰকৃত ৰূপ হ'ল 9 × 9 = 13, অৰ্থাৎ 9 ভাগৰ 13। তোমালোকে এনেকুৱা অসংখ্য মিশ্ৰ ভগ্নাংশ লিখিব পাৰিবা যিবোৰক আমি অপ্ৰকৃত ভগ্নাংশ ৰূপত প্ৰকাশ কৰিব পাৰোঁ। এইবাৰ আহ আমি 9 নম্বৰ প্ৰশ্নটো চাওঁ। ধৰি লোৱা 5 ভাগৰ 22 বুজাইছে যে 22টা ফল 5জন মানুহৰ মাজত সমানে ভগাব লাগে। ছবিৰ সহায়ত এই ভগোৱা কামটো দেখুওৱা। প্ৰতিজনে গোটাকৈ ফলকেইটা পাব আৰু
গোটাকে ভাগ পোৱাৰ উপৰিও প্ৰতিজনে ফলৰ অংশ কিমানক পাব, তাৰ মানে পাঁচ ভাগৰ বাইশটা ভগ্নাংশ। ইয়াত কৈছে যে পাঁচ ভাগৰ বাইশে, ইয়াত বাইশটা ফল পাঁচজনৰ মাজত সমানে ভগোৱা বুজাইছে। এইখিনি আমাক ছবিৰ সহায়ত দেখুৱাব দিছে। তাৰপিছত প্ৰতিজনে গোটাকৈ ফলকেইটা পাব সেইটোও লিখিব দিছে। তাৰপিছত গোটাকৈ পোৱাৰ পিছত প্ৰতিজনে ফলৰ অংশ কিমান পাব সেইটো আমাক উলিয়াব দিছে। আসন সমাধানটো কৰোঁ যে প্ৰথমতে আমি বাইশটা ফল লওঁ আহা। বাইশটা ফল, ইয়াত আমি বাইশটা আপেল লৈছোঁ, তোমালোকে অন্য ফলো ল'ব পাৰা। এই বাইশটা ফল আমি পাঁচজনৰ মাজত ভগাব লাগিব। প্ৰথমতে আমি মানুহ পাঁচজন লৈ লওঁ। ইয়াত প্ৰথম মানুহ, দ্বিতীয় মানুহ, তাৰপিছত তৃতীয় মানুহ, চতুৰ্থ মানুহ আৰু শেষত লৈছোঁ আমি পঞ্চম মানুহ। এতিয়া এই পাঁচজন মানুহৰ প্ৰত্যেককে প্ৰথমে এটা এটা আপেল দিয়া যাওক। এটা এটা আপেল দিলোঁ, পাঁচটা শেষ হ'ল। তাৰপিছত থাকিল কিমান? ইয়াৰ পৰা যদি পাঁচটা গুচি যায় বাইশটাৰ পৰা, সোতৰটা থাকিল। সেই সোতৰটাৰ পৰা আকৌ কি কৰা, এটা এটা প্ৰতিজনক দিয়া যাওক। তেতিয়া দহটা গুচি গ'ল, গতিকে বাৰটা থাকিল। সেই বাৰটাৰ পৰা আৰু এটা এটা আপেল দি যোৱা, তে পোন্ধৰটা গুচি গ'ল, সাতটা থাকিল। সেই সাতটাৰ পৰা প্ৰত্যেককে আৰু এটা এটা দিয়া, তে চাৰি পাঁচ গুণ বিশটা গুচি গ'ল, দুটা থাকিল। এই দুটাকতো আমি গোটে গোটে দিব নোৱাৰোঁ। যদি একোটাক দুভাগ কৰোঁ তেনেহ'লে চাৰিভাগ হ'ব, তেতিয়াও একজনে এটাকৈ নাপায়। তিনি ভাগ কৰিলে ছয় টুকুৰা হ'ব। ছয় টুকুৰা হ'লেও আমি পাঁচজনৰ মাজত সমানে ভগাব নোৱাৰিম। কিন্তু যদি আমি প্ৰত্যেকটো ৰৈ যোৱা দুটা পলৰ প্ৰত্যেককে পাঁচ টুকুৰাকৈ কৰোঁ, তেনেহ'লে দহ টুকুৰা হ'ব। আৰু দহ টুকুৰা হ'লে আমি কি কৰিব পাৰিম, পাঁচজনক সমানে ভগাই দিম। এই আপেলটোক এই পাঁচটা ভাগত ভাগ কৰিলোঁ আৰু এই আপেলটোক এই পাঁচটা ভাগত ভাগ কৰিলোঁ। এতিয়া যদি আমি দুই টুকুৰা কৰি দি দিওঁ, তেতিয়া কি হ'ব, আমাৰ প্ৰত্যেকেই চাৰিটাকৈ আপেল পোৱাৰ উপৰিও দুই টুকুৰাকৈ পাব। আমি এনেদৰে বাইশটা ফল বা বাইশটা আপেল পাঁচজনৰ মাজত সমানে ভগাব পাৰোঁ। এতিয়া পিছৰ যিখিনি প্ৰশ্ন, যে প্ৰতিজনে গোটাকৈ ফলকেইটা পাব, তাৰ উত্তৰ হ'ব প্ৰতিজনে চাৰিটাকৈ গোটা আপেল পাব আৰু গোটাকৈ ভাগ পোৱাৰ উপৰি প্ৰতিজনে ফলৰ কিমান হ'ব, তাৰ উত্তৰ হ'ব পাঁচ ভাগৰ দুই সংখ পাব। এইখিনি হ'ল আমাৰ ন নম্বৰৰ সমাধান। এই ভিডিঅ'ত এইখিনি। তোমালোকৰ ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবা। যিসকল এই চেনেলত নতুন তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা। ধন্যবাদ।